Hi everyone, সকলোকে স্বাগতম জনাইছো অলিস্মিতা কিচেন এণ্ড ব্লগৰ অন্য এটা ভিডিঅ'লে আৰু আশা কৰিছো আপোনালোক সকলো ভালে আছে সুস্থ আছে আৰু যেহেতুকে এতিয়া ভাদ মাহ চলি আছে আৰু মাহ প্ৰসাদটো এতিয়া পুৰা এভেইলেবল হৈ আছে আৰু আমাৰ ঘৰতো মাহ প্ৰসাদ যথেষ্টখিনি আছে অলৰেডি আৰু আজিও এতিয়া মা দেউতা দুজন গৈছিলে সেইকাৰণে আকৌ মাহঁতৰ ভাগতো এতিয়া মাহ প্ৰসাদ আহিছে আৰু কেঁচাকৈ ইমান খোৱা নহয় কমেই খোৱা হয় মানে যিকেইটা হয় পাৰোঁ খাওঁ আৰু বাকীখিনিতো ইমান খোৱাও নহয় আৰু সেইকাৰণে ভাবিছোঁ আজি মাহ প্ৰসাদে কিবা এটা বনাওঁগৈ আৰু এতিয়া চাহৰ লগত খাবলৈ আবেলি চাহ কাপৰ লগত জুতি ল'বৰ কাৰণে আৰু বলকেইটা ভিডিঅ'টোলৈ আগবাঢ়োঁ আৰু ভিডিঅ'টো শেষৰলৈকে চাই থাকিব আৰু কেনেকুৱা লাগিলে জনাবলৈ একেবাৰে নাপাহৰিব আৰু ভিডিঅ'টো চাই যদি ভাল লাগে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু বেল আইকনটো টিপি অল কৰি থ'ব যাতে আহিবলগীয়া প্ৰত্যেকটা ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে পোনপ্ৰথমতে পায় এতিয়া বলক যাওঁ আগবাঢ়োঁ ভিডিঅ'টোলৈ আৰু আজি শংকৰদেৱৰ তিথিৰ মাহ প্ৰসাদৰ ভাগ এয়া আৰু নাৰিকল খাই কোনে কোনে ভাল পায় বাৰু জনাব দেই আৰু এইফালে এইখিনি গছ ঘৰতে থকা নৰসিংহ গছজোপাৰ পৰা ছিঙি আনিছোঁ নৰসিংহ পাত অলপ আৰু লৈ ল'ম এইফালে এইখিনি প্ৰসাদ অলপ বুট আৰু মগু আৰু এইফালে মই তিয়াই ৰাখিছিলোঁ অলপমান বাদাম আৰু এইফালে কাটি ৰাখিছোঁ মই দীঘল দীঘলকৈ এনেকৈ পিঁয়াজ আৰু এয়া লৈছোঁ মই মগু আৰু বুট দুটা এটা মাজে মাজে আছে আৰু এইফালে আছে নহৰু প্ৰথমতে এতিয়া মই চাটনিখিনি বনাই ল'ম চাটনিখিনিৰ কাৰণে এয়া ৰখা মই মগু অলপ আৰু নহৰু দি দিছোঁ তাৰ লগতে মই দি দিম বাদামখিনি এইখিনি ভালকৈ ধুই মই তিয়াই ৰাখিছিলোঁ আৰু দি দিম এইটো ভোট জলকীয়া চাটনি জ্বলা নহ'লে খাই ভাল নালাগিব সেইকাৰণে জলকীয়া দি দিছোঁ এটা আৰু দি দিম অলপ প্ৰয়োজন মতে নিমখ বহুত বেছি নিদিওঁ অলপে দিম আৰু দি দিম অলপ পানী বেছিও নিদিওঁ অলপে দিম কাৰণ বস্তুখিনি তিয়াই ৰখাই হৈছিলে এতিয়া এইখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত মিক্স কৰি ল'ম আৰু এইফালে চাটনি ৰেডি এতিয়া ভালকৈ ধুনীয়াকৈ গ্লাছৰ বাতি এটাত কাঢ়ি ৰাখিম এতিয়া মই এইখিনি বুট আৰু মগুখিনি প্ৰথমতে মিক্সিত দি ল'ম আৰু এইফালে বুট আৰু মগুৰ পিছা হৈ গ'ল ধুনীয়াকৈ বুট মগুখিনি ধুনীয়াকৈ বাতি এটাত ৰাখি দিম নৰসিংহ পাত আমাৰ হেল্থৰ কাৰণে ভাল মানে পেটৰ কাৰণে ভাল ব্লাডৰ কাৰণেও ভাল সেইকাৰণে দি দিওঁ লগত আৰু এইফালে নৰসিংহখিনিও ধুনীয়াকৈ হৈ গৈছে নৰসিংহখিনি মই একেবাৰে পানী দি থেপথেপীয়াকৈ গুড়ি কৰি দিয়া নাই অলপ অলপ এনেকৈ ৰাখিছোঁ তেতিয়া ভাল লাগিব মিক্স কৰি দিলেও কোনো কথা নাই আপোনালোকে মিক্স কৰি দিওঁ বুলি ক'লেও দিব পাৰিব কিন্তু অলপ অলপ এনেকৈ হৈ থাকিলে ভাল লাগে খাবলৈ এতিয়া আজি বনিব মাহ প্ৰসাদৰ বুট মগু আৰু নৰসিংহৰ লগত পকৰা বা বৰ বুলিও ক'ব পাৰে আৰু অলপ এনেদৰে লাগি আছিলে যে সেইকাৰণে অলপ পানী দি পিনে ইয়াত দি দিছোঁ মই এইখিনিৰ লগত ব্যৱহাৰ কৰিম অলপ এয়া হৈছে বেচন আপোনালোকে দিলেও কোনো কথা নাই নিদিলেও হ'ব একো নাই দিলে ভাল লাগিব বুলি দি দিছোঁ মই এয়া 3 আৰু এয়া 4 টেবুল স্পুন দি দিছোঁ মই বেচন আৰু দি দিম অলপমান হালধি গুড়ি আৰু প্ৰয়োজন মতে অলপ দি দিম নিমখ কাৰণ মাহ প্ৰসাদখিনিত অলপ নিমখ আছিলেই যিহেতু আৰু দি দিম এয়া কেঁচা জলকীয়া লৈছোঁ 3টা সৰু সৰুকৈ কাটি দি দিম আৰু অলপ ৰেড চিলি দি দিওঁ বহুত বেছি নিদিওঁ আৰু পকৰীৰ কাৰণে মেইন ইনগ্ৰিডিয়েণ্টটোৱে দিয়া নাই এইখিনি এয়া হৈছে পিঁয়াজ মই কাটি ৰাখিছিলোঁ দীঘল দীঘলকৈ এনেদৰে পাতল পাতলকৈ এতিয়া এইখিনি দি দিওঁ এই গোটেইখিনি সামগ্ৰী দি এতিয়া ভালদৰে মিক্স কৰি ল'ম চামুচেৰে অলপ মিক্স কৰাৰ পাছত মই হাতেৰে ভালদৰে মিক্স কৰি দিছোঁ আৰু ভালদৰে মিক্স হ'লে খাবলৈ বেছি ভাল হ'ব সেইকাৰণে এনেদৰে কৰিছোঁ আপোনালোকে চামুচেৰে কৰিলেও হ'ব আৰু এইফালে কেৰাহী গৰম কৰি মই দি লৈছোঁ মিঠাতেল আৰু এইফালে তেল গৰম হৈ গৈছে এতিয়া মই পকৰি দি এনেকৈ মই চামুচেৰে দিছোঁ আপোনালোকে মন কৰিলে হাতেৰেও দিব পাৰিব মই নৰসিংহ পিচি দিছোঁ কিন্তু আপোনালোকে মন কৰিলে নৰসিংহ নিদিয়াকৈও খাব পাৰিব অকল বুট মগুৰে এনেকৈ বনাই খায়ো ভাল লাগে মানে মিক্সিত দি
পিচি এনেকৈ বৰ বনাই খাবলৈও বিৰাটেই ধুনীয়া হয় আৰু আপোনালোকে মন নকৰিলে বেচন নিদিয়াকৈও খাব পাৰিব বেচন নিদিলেও খুব ধুনীয়া হয় আৰু এইফালে পকৰি ৰেডি হৈ আছে গেছৰ ফ্লেমটো মই মিডিয়াম টু হাইত ৰাখিছোঁ আৰু পকৰিকেইটা অলপ মানে মৰমৰীয়া হ'লে খাবলৈ ভাল লাগে আৰু এইফালে পকৰি ৰেডি এয়া আৰু এইফালে বনাই হৈ গ'ল মা দেউতাক খাবলৈ দি থৈ আহোঁ মা দেউতাক খাবলৈ দি থৈ আহিলোঁ আৰু এইখন হৈছে মোৰ প্লেট ময়ো খাই লওঁগৈ আৰু মাহঁতক সোধোগৈ কেনেকুৱা পাইছে খাই মাহঁতেও খাই আছে মা কেনেকুৱা পাইছা মজা লাগিছে নি দেউতা খাবলৈ ভাল হৈছে বুলি কৈছে ময়ো খাই লওঁগৈ তাৰপাছত পুৰা লগ পাম হাই এভৰিৱান আৰু চাহ খাই মেলি আজৰি হ'লোঁ টাইম হ'ল অলপ আজৰি হোৱা এতিয়া বাজিছে 8টা বাজিবই হ'ল মানে মই টিভি চাই আছিলোঁ নিউজ চাই আছিলোঁ মা দেউতাৰ লগত আৰু সঁচাকৈ খাবলৈ বিৰাট ধুনীয়া হৈছিলে বৰটো আৰু বহুত বাহিৰে একদম পুৰা ক্ৰাঞ্চি আৰু ভিতৰত ধুনীয়া কোমল বহুত ধুনীয়া হৈছিলে খাবলৈ পকৰিটো আৰু চাটনিখিনিতো ক'বই নালাগে মায়ে কৈছে কিহে বনালি এইটো খাবলৈ বহুত টেষ্টি হৈছে বুলি আৰু আপোনালোকে যদি নাই খোৱা এনেদৰে বনাই খাই চাব মানে পকৰি আৰু চাটনি দুইটাই খাই চাব এবাৰ বিৰাট টেষ্টি হৈছিলে আৰু এতিয়া বাজিছে 8টা আৰু এতিয়া বনামগৈ মই আকৌ ভাতৰ লগত খাবলৈ ৰাতি ভাতে খাম আজি আৰু ভাতৰ লগত খাবলৈ আজি বনামগৈ মই এতিয়া চিকেন আৰু কেনেকৈ বনাওঁ আপোনালোককো দেখাম আপোনালোকেও চাই থাকিব আৰু ব'লক যাওঁ এতিয়া চিকেন বনাবলৈ আৰু এয়া লৈছোঁ মই চিকেন 600 গ্ৰাম লৈছোঁ আৰু এতিয়া মই চিকেনখিনি মেৰিনেট কৰিবলৈ মই প্ৰথমতে দিম এয়া দৈ দিছোঁ মই 2 টেবুলস্পুন 2.5 টেবুলস্পুন দিছোঁ মই দৈ আৰু দৈ দিয়াৰ পাছতে মই ইয়াত দি দিম এয়া লৈছোঁ মই নিমখ লৈছোঁ মই 1/2 টেবুলস্পুন আৰু হালধিও 1/2 টেবুলস্পুন আৰু এয়া লৈছোঁ গৰম মছলা 1/2 টেবুলস্পুন ধনিয়া পাউডাৰ 1/2 টেবুলস্পুন আৰু ৰেড চিলি পাউডাৰ 1/2 টেবুলস্পুন এই গোটেইখিনি মছলা মই 1/2 টেবুলস্পুন ইউজ কৰিছোঁ এতিয়া মই এইখিনি ইয়াৰ লগত মিক্স কৰি দিম চিকেনখিনি মেৰিনেট কৰি ৰাখি দিম এতিয়া ধুনীয়াকৈ আৰু আপোনালোকে দৈ ব্যৱহাৰ নকৰিলেও কোনো কথা নাই কৰিব নিবিচাৰিলে আপোনালোকে দৈ ব্যৱহাৰ নকৰিলেও হ'ব আৰু ধনিয়া আপোনালোকে ফ্ৰেছ ধনিয়া থাকিলে ফ্ৰেছ ধনিয়াও দি দিব পাৰিব ফ্ৰেছ ধনিয়া দিলেও খাবলৈ বিৰাটেই ধুনীয়া হয় আৰু এনেদৰে মেৰিনেট কৰি ৰাখিলে চিকেনখিনি খাবলৈ বহুত বেছি টেষ্টি হয় এয়া মেৰিনেট কৰা হৈ গৈছে চিকেনখিনি মেৰিনেট কৰি মই 20 পৰা 30 মিনিট মানে আধা ঘণ্টামানৰ কাৰণে ৰেষ্ট কৰিম তাৰ পাছতহে মই চিকেনখিনি বনাম আৰু এইখিনি ৰেষ্ট কৰি লওঁ তেতিয়ালৈকে মই বাকী বস্তুখিনি ৰেডি কৰি লওঁ আৰু আধা ঘণ্টাৰ পাছত মই এফালে পাতি লৈছোঁ এটা কুকাৰ আজি কুকাৰতে বনাম চিকেন আৰু কুকাৰটো গৰম হৈয়ে গৈছে এতিয়া দি দিম প্ৰয়োজন মতে তেল আৰু এইফালে তেল গৰম হৈ গৈছে এতিয়া তেল গৰম হোৱাৰ লগে লগে মই ইয়াত দি দিম এয়া জালুক কেইটামান আৰু দি দিম তেজপাত দি দিছোঁ মই 3 খিলা আৰু দি দিম অলপ জিৰা আপোনালোকে জালুক নিদিওঁ বুলি ক'লেও অপশ্যনেল হয় জালুকটো নিদিওঁ বুলি ক'লেও পাৰে আৰু এইখিনি ধুনীয়াকৈ ধুনীয়া এটা গোন্ধ আহিছে আৰু এতিয়া মই দি দিম ইয়াত কাটি ৰখা পিঁয়াজ কাটি লৈছোঁ মই 3টা মিডিয়াম চাইজৰ 3টা পিঁয়াজ মই সৰুকৈ কাটি ৰাখিছিলোঁ এইখিনি ভাজি থাকোঁতে মই ইয়াৰ লগত দি দিম এয়া 1 টেবুলস্পুন আদা নহৰু পেষ্ট আৰু দি দিম মই এয়া কাটি ৰখা দুটামান নহৰু গোটাকৈ দি দিছোঁ আপোনালোকে যদি নহৰু খাই বেয়া পায় তেন্তে নিদিওঁ বুলি ক'লেও পাৰে কিন্তু এনেদৰে দি দিলে ফ্লেভাৰটো বহুত ধুনীয়া আহে আৰু খাবলৈও বহুত ভাল লাগে সেইকাৰণে মই দি দিছোঁ আপোনালোকে স্কিপ কৰিব পাৰে মন কৰিলে আৰু এইফালে অলপ গোল্ডেন ব্ৰাউন হৈছে অলপ ভজা হৈ গৈছে আৰু নকৰোঁ ইমানটো ৰাখিলে হ'ব আৰু এতিয়া মই দি দিম মেৰিনেট কৰা চিকেনখিনি এয়া চিকেনখিনি মই এতিয়া দি দিম আৰু এতিয়া চিকেনখিনি মই 4 বা 5 মিনিটৰ কাৰণে ওপৰত এনেই ঢাকনখন দি এনেদৰে অলপ ফ্ৰাই কৰিম
মানে দৈৰ পৰা পানীটো ওলাব লাগিব সেইকাৰণে এনেদৰে ঢাকনখন এনে ওপৰত দি দিছোঁ এনেকৈ আৰু এয়া দেখিছে দৈৰ পৰা পানীখিনি ৰিলিজ হৈছে মানে দৈয়ে পানীখিনি এৰিছে আৰু অলপ এনেদৰে ভাজি ল'ম পানীখিনি অলপ শুকাব দিম আৰু এইফালে পানীখিনি ৰিলিজ কৰিছে আৰু এতিয়া মই ইয়াৰ লগত দি দিম বিলাহী এটা এয়া মই কাটি ৰাখিছিলোঁ বিলাহী আপোনালোকে যদি দৈ দি মেৰিনেট নকৰে তেতিয়াহ'লে বিলাহী আপোনালোকে দুটা ইউজ কৰিব পাৰিব কিন্তু মই যিহেতুকে ইউজ কৰিছিলোঁ মেৰিনেট কৰোঁতে দৈ সেইকাৰণে বিলাহী এটা দিছোঁ যাতে ধুনীয়াকৈ বেলেঞ্চ হয় আৰু আপোনালোকে যদি দৈ দি মেৰিনেট নকৰে তেতিয়াহ'লে বিলাহী দুটা ব্যৱহাৰ কৰিব পাৰিব এতিয়া পুনৰ মই এইখিনি ভালকৈ ফ্ৰাই কৰিম মানে বিলাহীখিনি গলি নোযোৱালৈকে ওপৰত এনেদৰে ঢাকনখন দি ফ্ৰাই কৰি থাকিম এইফালে বিলাহীখিনি ধুনীয়াকৈ গলি গৈছে দেখিছে বিলাহীখিনি ধুনীয়াকৈ গলি গ'ল আৰু এতিয়া দি দিম মই মছলাখিনি মছলা মেৰিনেট কৰোঁতে ইউজ কৰিছিলোঁৱেই সেইকাৰণে ইয়াত কমকৈ দিছোঁ পুনৰ দি দিছোঁ মই ৰেড চিলি পাউডাৰ 1 টেবুল স্পুন ধনিয়া পাউডাৰ হাফ টেবুল স্পুন আৰু গৰম মছলা হাফ টেবুল স্পুন আৰু এয়া হৈছে মিট মছলা দিছোঁ 1 টেবুল স্পুন এয়া এতিয়া মছলাখিনি দি পুনৰ ভালদৰে ভাজি ল'ম দেখিছে মছলাখিনি দি মই 7 পৰা 8 মিনিটলৈকে ভালদৰে ভাজি ল'লোঁ আৰু এতিয়া এইখিনি চিকেনখিনি এতিয়া মই দি দিম পানী এড কৰি দিম আৰু পানী মই আপোনালোকে নিজৰ পৰিমাণ মতে দিব পানী মই মেৰিনেট কৰি ৰখা বাচনটোৱে দি দিছোঁ আৰু পানী বহুত বেছি নিদিওঁ আপোনালোকে পানীটো নিজৰ প্ৰয়োজন মতে ল'ব মই বহুত বেছি পানী দিয়া নাই মানে জাষ্ট অলপ গ্ৰেভি হোৱাকৈ দিছোঁ আৰু এতিয়া মই এইখিনি ভালদৰে উতল আহিবলৈ দিম পানীখিনি আৰু এইফালে ধুনীয়াকৈ চিকেনখিনি উতল আহি গৈছে এতিয়া মই ঢাকন বন্ধ কৰি দিম আৰু দুটা হুইচেল মৰালৈকে ৰাখি দিম এয়াৰটো নিজে যাবলৈ দিলোঁ আৰু এইফালে চিকেন এয়া আৰু এয়া মাহঁতে ভাত খাই আছে আৰু ভাত আজি একেবাৰে চিম্পুল আৰু এয়া মাংস আৰু অথনি বনোৱা বাদাম আৰু মগুৰ চাটনি আৰু এতিয়া খাওঁ খাবলৈ মজা হৈছে বিৰাট টেষ্টি হৈছে খাই লওঁ আৰু আপোনালোকে এবাৰ এনেদৰে নোখোৱাকৈ নাথাকিব বিৰাট টেষ্টি হৈছে